वाला पूरा बोरो डांस हो रही है तो बीजी हो थके ना सारे लाइफ और जिमान टेंशन हो डिप्रेशन हो इब्लाक एकू हिला बनवा दे सो हे गाइस दिस इज कुकू वेलकम बैक टू अनदर ब्लॉग বর্তমান না আমার পুরা ফুল ইমার্জেন্সি লগরে তার বিয়া আছে তাতে গৈ আছো এতিয়া মোক জেকে লব হেম বলে কৈছিল তারপর মানে জেকর কিবা ব্যাংকর অনুমান কাম বলার বলে তারপর হি কলে জেকর তালকে যাব কারণে তার জেকর তাতে গৈ আছো তারপর জেকর তাতে গৈ কেনে আমি তারপর গাড়ি যাম এতিয়া এখিনি মানে জেকর তালকে বাইকে লৈ যাও আর মোর বাইক মানে কি হয়েছে আপনার তো গমে হয়েছিল পিছর দায়ের তো পুরা মানে একদম খত যা এন্ড হয়েছে তেনে মানে পাম্প দিছিল সেই দেখুন তারপর আকৌ পাম্প গোটেইখিনি জিরো হয়েছে তো সেইখানে মোর বাইক লৈ নাহিলো এতিয়া মোর ভাইটি এটার বাইক লৈ আছো লগত হিউ আছে ইয়ারপর ভাইটি আর মই গৈ আছো তারপর জেক আর জেকর ফ্রেন্ড এটা যাব তারপর আমি টোটেল চারিজনে গৈ আছো বিয়া জেকটার পাওঁতে বাজিব 3:30 তারপর আমি যাওঁতে যাওঁতে আহোঁতে আহোঁতে এফালে 9:10 বাজি যাব আর একো নাই যিয়ে নহওক লগৰৰ বিয়া হয় তো অবভিয়াসলি যাবই লাগিব আর এইকেইদিন না পুরা সব ফালে মানে বিয়ারে সিজন যতে না যাও কিয় খালি বিয়া বিয়া মানে আজি এইটো লগৰৰ বিয়া কালি সেইটো লগৰৰ বিয়া সব তেনেকুৱা হৈছে আর মোৰ কমেন্ট আহি থাকে মানে মোৰ বিয়া কেতিয়া পাতিম বাৰু সব লাইভ আহিলেও কমেন্ট আহে যে বিয়া কেতিয়া পাতিম পাতিম বাৰু যেতিয়া সময় আহিব তেতিয়া ভগৱানে বিচাৰিব মই বিয়া পাতাটো তেতিয়া পাতিম ফার্স্ট নিজৰ লাইফটো নিজৰ কেৰিয়াৰটো সেইটো বনাই ল'ব লাগে তাৰপিছত এইবিলাক কাৰোবাক বহুত ভাল পায় তাৰপিছত বহুত আগৰ পৰা ভাল পাইছে বহুত বছৰ বছৰ হৈ গ'ল আপোনালোকৰ ৰিলেশ্যনশ্বিপ ভাল পাই থাকক কিন্তু ইমান খৰ ধৰোঁতে বিয়া কেতিয়াও নাপাৰিব মই ফাৰ্ষ্ট নিজৰ যিটো কেৰিয়াৰ আছে কেৰিয়াৰটো বনাম তাৰপাছত ভাবিম আৰু এইবিলাক আৰু বয়সো মোৰ ইমানে তেনেকুৱা হোৱা নাই বেছি বয়স হোৱা নাইতো মোৰ যে মানে বিয়া পাতিবই লাগিব আজি মই অলপমান বেছি মানে লাভ গুৰু হৈ গৈছোঁ প্ৰেম গুৰু হৈ গৈছোঁ আগতকৈ বেছিকৈ মাজে মাজে হ'ব লাগে প্ৰেম গুৰু আজি বহুত দিনৰ পাছত 250 চলাইছোঁ মানে মোৰ কিস্মতখন চলাই থকা যেন লাগিছে আমাৰ মানে এইকেইটা মানে চলাব কাৰণে কিন্তু মজা দেই মানে চিটি টিটি আৰু একদম ধুনীয়া মানে মোৰ যিখন 390 আছে মই সঁচাকৈ কওঁ 390খনতকৈ মই 250 চলাই বেছি ভাল পাওঁ আৰু মানে আগৰ যিখন আমাৰ 250 আছিলে কিস্মতখন সেইখন মানে এতিয়াও মিছ কৰোঁ মই এই পূৰা বমি কৰি কৰি গৈছে এতিয়া যদি লৰাই যদি বমি কৰি যায় না এনেকৈ দিন দুপৰতে তেতিয়া ক'ব কি যে পূৰা আজি খাই আহিছে পূৰা ফিটিং যদি ছোৱালীয়ে বমি কৰে ন অ' চাগে গেছৰ প্ৰব্লেম হৈছে কিবা প্ৰব্লেম হৈছে তেনেকুৱা টাইপ কিন্তু হয়নে নহয় কমেণ্ট কৰি জনাব ল'ৰা প্ৰাৰ্থী ছোৱালীকেইটা কিন্তু কমেণ্ট নকৰে এইটোত যিমান যি নহওক কিয় সেইটো কিন্তু সঁচা কথা জনাব হাম ভি লড়কে হে হাম লোক ভি ৰুটি পুৰি খাতা হে হাম লোক কভি গেছ হোতা হে সমজা কৰো জলদি জলদি যাওঁ এতিয়া জলদি জলদি জেকে চাগে ৰখি আছে মোক এতিয়াৰ পৰা আমার কিস্মত আহি গেছে আজি কিস্মত আমার যখন আগর কিস্মত আছে কোনে কোনে মিস করে কমেন্ট করে জানাব আমার মানে 250 খন আগর মানে ফুল কনফিডেন্স এখন বাইকত মানে পুরা ফুল কনফিডেন্স মই 390 তো ইমানখিনি কনফিডেন্স না পাও 250 মানে যিমানখিনি কনফিডেন্স পাও আর ডিউক 250 কার কার ফেভারিট বাইক হয় মানে কার কার ক্রাশ হয় কমেন্ট করে জানাব কিমান আছে 250 লভাৰ চাব মন গৈছে আজি মোৰ মানে কি হয় যিখন মানে 390 হয় এইটো মানে গোটেইখিনিতো চেমে হয় খালি পাৱাৰটো বহুত আছে আৰু ছিংগল চিলিণ্ডাৰ ইঞ্জিন হয় এইখন মানে পূৰা ফালাৰ পিছত মানে সেইটো কিবা ডিছবেলেঞ্চ অলপমান আনকণ্ট্ৰল টাইপ লাগি যায় কিবা 250কেইটা আৰু পূৰা পাৰফেক্ট মানে বাইকৰ ৱেটৰ হিচাপত তাৰপিছত মানে চিলিণ্ডাৰৰ হিচাপত পূৰা পাৰফেক্ট ইঞ্জিন আৰু পাৰফেক্ট চিচিত বনাইছে কিন্তু 390খন যদি ডাবল চিলিণ্ডাৰ হ'ল হয় তেতিয়া কিন্তু মজাটো বেছি এতিয়া বাপৰে পূৰা ফুল পাৱাৰ ট্ৰাফিক ফুল পাৱাৰ পুরা গুটে রাস্তা ট্রাফিক ট্রাফিক সাফিক পুরা উড়াই দিছো আজি বহুত দিনৰ পাছত অলপ এটো ষ্টাইলত চলাই আছো মানে আমাৰ কিস্মত আহি গৈছে না সেইকাৰণে অলপ বেলেগ বেলেগ লাগিছে কেতিয়াবা কেতিয়াবা আহিলে মই দূৰত ইমান যান নাপাওঁ কেতিয়াবা কেতিয়াবা আৰু পুৰা খাং ঘাটি কাৰো লেতেৰা মানে লেতেৰা যাম পাই যায় একদম যেতিয়াই দেৰি হয় তেতিয়াই এইবিলাক যামবিলাক বেছি আজি মই পুৰা ফুল পাৱাৰ জোচত আছোঁ পুৰা মুডত আছোঁ একদম মাজে মাজে হঠাৎ মোৰ এই জোচটো ক'ৰ পৰা আহি যায় মুডটো ক'ৰ পৰা আহি যায় মই নিজেই গম নাপাওঁ এই বস্তুবিলাক কেতিয়াবা কেতিয়াবা আৰু মুড বেলেগ হৈ থাকে মাজতে মোৰ পূৰা মুড এনেকুৱা হৈ আছিলে ন পূৰা ডাউন মানে ৱেডাৰ যেনেকুৱা মানে পূৰা ডাৱৰীয়া হ'লে ডাউন হৈ থাকে মোৰ মুড তেনেকুৱা হৈ আছিলে ডাউন এতিয়া এইবিলাক নাই আৰু এতিয়া পূৰা একদম ফুল পাৱাৰ জোচ এতিয়া পূৰা ফুল পাৱাৰ জোচ মানে ব্লগ আহিব সেইকাৰণেতো মই যিমান পাৰোঁ ডেইলি ব্লগ দি আছোঁ যাতে নিজক বিজি কৰোঁ যিমান যি প্ৰব্লেম আছে চব যাতে পাহৰি যাওঁ আৰু নিজক সেইকাৰণে চবফালে বিজি কৰিব ট্ৰাই কৰি আছোঁ
আর যেতিয়া যদি লাইফত যদি কিবা ডিপ্রেশন চলি আছে প্রবলেম চলি আছে না যিমান পারে আপুনি বিজি হৈ থাকক নিজক কেতিয়াও মানে খালি হৈ থাকিব নিদিব মানে নিজৰ ব্রেইনটো খালি হৈ থাকিব নিদিব আর যিমান পারে লগৰ লগত থাকক অকলে ৰুমৰ ভিতৰত মোবাইল চুই কেতিয়াও না থাকিব আর যিমান পারে ন এই সেট সঙৰ পৰা মানে সেট সঙৰ পৰা দূৰত থাকিব তেতিয়া আপোনাৰ ডিপ্রেশন চিপ্রেশন কেতিয়া কি গায়ব হৈ যাব গমে নাপাব যদি আপুনি ডিপ্রেশন হৈ আছে যদি মুড অফ কৰি অকলে ৰুমত সোমাই আছে সেট সং শুনি আছে অকলে অকলে মোবাইল টিপি আছে দুখৰ ষ্টেটাস শুনি আছে দুখৰ ষ্টেটাস লগাই আছে তেতিয়াতো অবভিয়াসলি আকৌ মানে ডিপ্রেশনটো বেছি লাগাতকে বাঢ়ি যাব মাইণ্ডত মানে অভাৰ থিংকিং আহি যাব আকৌ তো সেইকাৰণে যিমান পাৰে বিজি হৈ থাকিব বিজি বিজি আৰু যোনে বিজি হৈ থাকে ন তাৰ লাইফত যিমান টেনশ্যন হওক ডিপ্রেশন হওক এইবিলাক একো হিলাব নোৱাৰে মই আজিলৈকে BS6 250 দবাইছোঁ কিন্তু মানে ইমান দবোৱা নাই তবে আজিলৈকে উঠোৱাই নাই এইখন BS4 আৰু ক'ব নালাগে আৰু এখন পুৰা ফুল উঠাইছোঁ মোৰতো দুখন দুখন আছিলে BS4 এখন আগতে চেল কৰিছিলোঁ কিবা প্ৰব্লেম হোৱাৰ কাৰণে তাৰপাছত নিজৰ কষ্টৰ বলত নিজৰ দমত আকৌ এখন চেম বাইকে কিনি আনিছোঁ যদি আপুনি ৰাইটত থাকে ন আপুনি যিটো বস্তু হেৰাইছে ন সেইটো বস্তু ঘূৰাই পাব এটা টাইমত এইটো মই মানে পুৰা ট'টেলি মই প্ৰুফ পাইছোঁ বস্তুটো সেইকাৰণে যিমান পাৰে কষ্ট কৰক মেহনত কৰক কষ্ট মানে মেহনতৰ আগত না একো নাই চব জিৰ' লাইফত ইমানে কষ্ট কৰক ইমানে পইচা কমাওক কিন্তু এতিয়া বৰ্তমান বহুত হেভি এমাউণ্ট বহুত ডাঙৰ এমাউণ্ট বুলি ভাবি আছো ন এটা টাইমত ন সেইটো এমাউণ্টটো পুৰা আপোনাৰ কাৰণে নৰ্মেল হৈ যাব নৰ্মেল লগত যদি ঘৰৰ মানুহ ফেমিলি ছাপৰ্ট আছে ন বাকী দুনিয়াই যি কওক সেইবিলাক বাদ দিয়ক আপুনি যিটো কাম কৰি আছে আপোনাৰ যিটো পেচন সেইটোৱে কৰি যাওক বাকী দুনিয়াই যি কৈ থাকিব দিয়ক নিজৰ যিটো মানে ড্ৰিম হয় ন সেইটো ড্ৰিম আপুনি লৈহে এৰক নিজকে এটা চেলেঞ্জ কৰক যিটো আপুনি ড্ৰিম ভাবিছে সেইটো ড্ৰিমটো কমপ্লিট কৰিমেই চাব আপুনি বেছি টাইম নালাগিব সেইটো ড্ৰিমটো কমপ্লিট হ'ব কাৰণে মই আজিলৈকে লাইফত যি যি ড্ৰিম চাইছোঁ গোটেইবিলাকে পূৰা হৈছে মানে টাইম লাগিছে বাৰু টাইম নালাগা নকওঁ কিন্তু যি যি মই ড্ৰিম চাইছোঁ লাইফত গোটেই ড্ৰিম পূৰা হৈছে আজিলৈকে আশা কৰোঁ আকৌ যি যিবিলাক ড্ৰিম চাই আছোঁ ন সেইবিলাকৰ যাতে পূৰণ হয় নেক্সট যাতে আমি আকৌ ডাঙৰ ড্ৰিম বনাব পাৰোঁ হ'ব পাৰোঁ মিডিল ক্লাছৰ সৰু ফেমিলিৰ পৰা বিলং কৰোঁ কিন্তু সপোন না বহুত ডাঙৰ আছে বহুত ডাঙৰ U250 পাৱাৰ চাওঁ দি বহুত দিনৰ পাছত তেতিয়া জেকৰ তাত আহি পাইছিলোঁ জেকৰ মানে কি হৈছিলে থাৰখনত আমি এখন গাড়ীতে গৈছোঁ মানে জেকৰ কি হৈছিলে থাৰখনত মোবিল চেঞ্জ কৰিব হৈছিলে তো মোবিল চুবিল চেঞ্জ কৰিলোঁ তেনেকৈ বহুতখিনি টাইম ওলাই গ'ল এতিয়া চব আন্ধাৰে হৈ গ'ল মইতো তেতিয়া দিনতে আহি পাইছিলোঁ তো এতিয়া জালি চাই ওলাওঁ আমি তেতিয়া 12 বজাতে যোৱা প্লেন হৈছিলে 12 বজাত যোৱা মানুহ এতিয়া আমি 6 বজাত ওলাইছোঁ ইয়াৰ পৰা 6টা ফাইনেলি ইফালে বিয়াত আহি পালোঁ দৰাক বহুত দিনৰ পাছত আজি লগ পালোঁ দেই লাষ্ট আমি যেতিয়া গৈছিলোঁ ভূটান তেতিয়া লাষ্ট লগ পাইছিলোঁ তাৰপিছত আজি দৰাক লগ পালোঁ অলপমান লেট হ'ল বেয়া নাপাব দেই দিয়া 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 কংগ্ৰেচুলেশ্যন বাকী হেল্ল' আমি এতিয়া ধুনীয়াকৈ ভিতৰত যাওঁ লাইটটো ইফালে জ্বলি আছে ধুনীয়াকৈ ভিতৰত যাওঁ ধুনীয়াকৈ বিয়া চিয়া এনজয় কৰোঁ আৰু না আমাৰ এনেকুৱা হৈছে লেট মানে ইমানে লেট এটা বস্তু দেখা দি আছোঁ চাওক না এইফালেও খালী চব ফালে সেইফালেও খালী চব ফালে গোটেইখিনি খালী আমি যদি আৰু মেক্সিমাম আধা ঘণ্টা যদি লেট হ'লো হয় না ভাত দি আছে এইফালে তোমালোকে খাই ল'বা ভাতটো তেতিয়া মানুহৰ লগত না কুকুৰৰ লগত খাব লাগে বিয়া বিয়া কোনে কোনে ফাইনেলি বিয়া কোনো ঘৰত বা কেতিয়া হয় ভগৱান জানে আৰু ইমান জলদি নহয় টাইম লাগিব 8 বছৰ লাগিব আৰু 8 বছৰ পুৰা বড়ো ডান্স চলি আছে গোটেইকেইটাৰে ফটো ষ্টেচন ফটো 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 ল'লে ইলড়া কে